নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে আমাৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ আৰু আজি আছাম টেটৰ বাবে আমি গ্ৰামাৰৰ কিছুমান কুৱেশ্যন আপোনালোকলৈ আগবঢ়াব বিচাৰিছোঁ আগৰ ভিডিঅ'বোৰ যদি আপোনালোকে চোৱা নাই তেনেহ'লে চাই ল'ব মই আপোনালোকক আগৰ ভিডিঅ'বিলাক আগৰ আছাম টেটৰ যিবিলাক ভিডিঅ' বনোৱা হৈছিলে মেথছৰো আছে ইংলিছৰো আছে আৰু বিভিন্ন ধৰণৰ আছে আপোনালোকক মই ডেছক্ৰিপশ্যন বক্সত লিংক দি দিম তাত গৈ আপোনালোকে চাব পাৰিব এতিয়া আহক আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথমতে আমি কেইটামান নেৰেশ্যন ডিছকাছ কৰিম ছিম্পুল চিম্পুল নেৰেচনেই হ'ব মাত্ৰ ইয়াত আপোনালোকে কনচেপ্টবিলাক ভালকৈ শিকি যাব পাৰিব প্ৰথম বাক্যটোত আছে ৰীণা ছেইট ৰীণাই কৈছিল আই ডোণ্ট ন' আই ডু নট ন' দ্য মেন মই মানুহজনক চিনি নাপাওঁ তেতিয়াহ'লে ইয়াত আমি কি হ'ব যিহেতু এইটো হৈছে এছাৰ্টিভ চেণ্টেন্স অৰ্থাৎ এছাৰ্টিভ চেণ্টেন্স মানে অসমীয়াত তাক কোৱা হয় বৰ্ণনামূলক বাক্য অৰ্থাৎ ইয়াত বাক্যটো এটা বৰ্ণনা দিছে যে মই মানুহজনক চিনি নাপাওঁ ৰীণাই তেনেকৈ কৈছে গতিকে বৰ্ণনামূলক বাক্যৰ ক্ষেত্ৰত যিবিলাক এছ আৰ টিভি চেণ্টেঞ্চ থাকে সেইবিলাকত এই দুটা বাক্য সংযোগ কৰিবৰ কাৰণে মাজত ডেট ব্যৱহাৰ কৰিব লাগে গতিকে আমি ডেট চবতে ব্যৱহাৰ হৈ থকা দেখা পাইছোঁ তাৰপিছতে ৰীণাই কোৱা কথাষাৰ যেতিয়া আমি ইনডাইৰেক্ট নেৰেচনত ক'ম তেতিয়া আমি কি বুলি ক'ম ৰিণাই কৈছিল যে তাই তাই বুলি ক'ম গতিকে ইয়াৰ ডেটৰ পিছত চি আহিব ইয়াত আপোনালোকে দেখিবলৈ পাইছে চি থকা অপশ্যন মাত্ৰ দুটা আছে গতিকে অলৰেডি অপশ্যন এ আৰু অপশ্যন ডিটো নহ'বই তাৰপিছত আপোনালোকে মন কৰিব ছেইট যিহেতু আছে ছেইট থাকিলে এইটো পাঁচ টেন্সত আছে গতিকে পাঁচ টেন্সত থাকিলে এই ডোনটটো আকৌ প্ৰেজেণ্ট টেন্সত আছে গতিকে ইয়াকো আমি পাঁচ টেন্সলৈ নিব লাগিব অপশ্যন বিত আপোনালোকে চাওক চি ডাছনত লিখিছে গতিকে ডাছ থাকিলে এইটো প্ৰেজেণ্ট ইনডিফিন টেঞ্চ বুজাইছে গতিকে অপশ্যন বিটো ভুল গতিকে আমাৰ কাৰণে অপশ্যন চিটোৱে হ'ব সম্পূৰ্ণৰূপে শুদ্ধ অৰ্থাৎ ৰিণা ছেইড ডেট ৰিণাই কৈছিল যে ছি ডিডনট ন'টো কিন্তু নোৱেই হৈ থাকিব ন'টো নিউ হৈ নাযায় কেতিয়াবা অপশ্যনত ন'টো নিউ কৰিও এটা অপশ্যন হয়তো তেওঁলোকে বনাই দিব পাৰে গতিকে ন'টো কিয় নিউ নহয় সেইটো কথা মই কৈ দিছোঁ ন'ৰ পাছ ফ্ৰম নিউ হয় কিন্তু যিহেতু ইয়াত ডিডনট আছে গতিকে ডিডনতে এইটোৱে পাছ ইণ্ডিফিনিট টেন্স বুজাইছে গতিকে ইয়াত ন'টো নোৱেই হৈ থাকিব ৰিনা চেইড ডেট চি ডিডনট ন' দ্য মেন নেক্সট কুৱেশ্যনটো চাওক সি ছেই তুমি সি মোক কৈছিল আই হেভ লষ্ট মাই আম্বেলা মই মোৰ ছাতিটো হেৰুৱালোঁ আই হেভ লষ্ট গতিকে আই হেভ লষ্ট এইটোত কোন টেন্সত আছে প্ৰেজেণ্ট ইণ্ডিভি প্ৰেজেণ্ট পাৰ্ফেক্ট টেঞ্চত আছে প্ৰেজেণ্ট পাৰফেক্ট টেঞ্চত আছে হেভ বা হেছ থাকি যদি মেইন ভাৰটো পাষ্ট পাৰ্টিচিপল টেন্স হয় বা ভাৰ্বৰ থাৰ্ড ফৰ্মটো থাকে তেতিয়াহ'লে প্ৰেজেণ্ট পাৰফেক্ট টেন্স হয় আৰু এইটো যিহেতু ছেইড আছে গতিকে ছেইড থাকিলে এইটো আমি কি কৰিব লাগিব এতিয়া প্ৰেজেণ্ট পাৰফেক্ট টেঞ্চ থাকিলে ইয়াক পাছ পাৰফেক্ট টেঞ্চলৈ নিব লাগিব আৰু পাছ পাৰফেক্ট টেঞ্চত সদায় হেড থাকে গতিকে আপোনালোকে অপশ্যন ডিটো কেনচেল কৰি দিব পাৰিব অপশ্যন ডিটো কোনো কাৰণত নহয় তাৰপিছত আৰু এটা কথা মন কৰিব শ্বেদৰ পিছত যদি টু থাকে তাৰপিছত এটা অবজেক্ট থাকে অৰ্থাৎ ছেইড টু থাকিলে সদায় অবজেক্ট থাকে ছেইড টু বা ছেড টু থাকিলে অবজেক্ট থাকে ইয়াত অবজেক্ট আছে সি কাক কৈছিলে কথাটো মোক কৈছিলে গতিকে এই ছে'টোৰ ঠাইত ট'লটো ব্যৱহাৰ হ'ব যদি প্ৰেজেণ্টেঞ্চ হয় যদি চে'টো থাকিলাহেঁতেন তেতিয়া টেল ব্যৱহাৰ হ'লহেঁতেন গতিকে ট'ল ব্যৱহাৰ হোৱা তিনিটা বাক্যতে দেখা পোৱা গৈছে তাৰপিছত সি মোক কৈছিল সি মোক কৈছিল অসমীয়ালৈ আমি যদি কনভাৰ্ট কৰি সি মোক কৈছিল যে ডেট আহিব সি হেৰুৱালে গতিকে প্ৰণাউনটো নাউনটো কি হৈ যাব এতিয়া আইটোৰ ঠাইত কি হৈ যাব ইয়াত সি হ'ব গতিকে অপশ্যন এত কিন্তু আইটো আয়ে হেৱাইছে গতিকে এইটো শুদ্ধ নহ'ব অপশ্যন এটো কেনচেল হ'ল তাৰপিছতে হি হেড লষ্ট সি হেৰুৱালে ইয়াত মায়ে শব্দটো আছে মায়ে মানে সি কাৰ ছাতিটো হেৰুৱালে তাৰ নিজৰ ছাতিটোহে হেৰুৱালে অপশ্যন বিত কিন্তু মায়ে আম্বেলা বুলিয়ে দি থৈ দিলে গতিকে অপশ্যন বিটো সম্পূৰ্ণৰূপে ভুল অপশ্যন চিটোৱে হ'ব সম্পূৰ্ণ শুদ্ধ সি মোক কৈছিল যে হি হেড লষ্ট সি হেৰুৱালে হিজ আম্বেলা তাৰ ছাতিটো তাৰমানে সি নিজে কওঁতে মোৰ ছাতি বুলি ক'ব কিন্তু আমি ইণ্ডাৰেগত ক'লে তাৰ ছাতি বুলি ক'ব লাগিব নেক্সটটো চাওক হিজ ছেট টু হাৰ সি টাইট কৈছিল হোৱাট ডুই ৱান্ট তুমি কি বিচৰা হোৱাট ডু ইউ ৱান এইটো হৈছে ইণ্টাৰগেটিভ চেণ্টেঞ্চ আৰু ইণ্টাৰগেটিভ চেণ্টেঞ্চৰ ক্ষেত্ৰত আপোনালোকে আগতেও পাইছিলে যে হোৱাত যদি থাকে হোৱাত মানে হ'ল ডাব্লিউ এইচ কুৱেশ্যন বুলি কয় অৰ্থাৎ ডাব্লিউ এইচ ৱৰ্ড ব্যৱহাৰ কৰি যদি কুৱেশ্যন এটা সোধা হয় কুৱেশ্যনৰ দুটা টাইপ থাকে এটা ইয়েছ ন' টাইপ কুৱেশ্যন বুলি কয় ই এছ ন' টাইপ কুৱেশ্যন মানে হৈছে যদি আমি তাৰ উত্তৰটো য়েছ বা নোৰে দিব পাৰোঁ যে তুমি আজি অধ্যয়ন কৰিলানে য়েছ যদি নাই কৰা ন' তেনেকুৱা ধৰণৰ কিছুমান কুৱেশ্যন থাকে এতিয়া হোৱাট ডুই ওৱান তুমি কি বিচৰা তুমি কি বিচৰা বুলি যদি প্ৰশ্ন কৰে তেতিয়া আমি য়েছ বুলি বা ন' বুলি দিলে কথাটো নহ'ব গতিকে এইটোক ডাব্লিউ এছ টাইপ কুৱেশ্যন বুলি কয় আৰু ডাব্লিউ এছ কুৱেশ্যনবিলাকৰ ক্ষেত্ৰত কি হয় ডাব্লিউ এছ টাইপ কুৱেশ্যনবিলাকৰ ক্ষেত্ৰত আমি যেতিয়া কানেক্টিভ হিচাপে ব্যৱহাৰ কৰোঁ অৰ্থাৎ এই দুইটা অংশত যেতিয়া সংযোগ কৰোঁ তেতিয়া এই ডাব্লিউ এছ ৱৰ্ডটোকে ব্যৱহাৰ কৰিব লাগে অৰ্থাৎ হোৱাটটটোকে দিব লাগে ইয়াত আপোনালোকে দেখক চাওক যে চবতে হোৱাতে আছে নিশ্চয় সেইটো একেই ঠিকেই আছে তাৰ পিছৰ কথাটো মন কৰিব এতিয়া ছেইডটো থাকিলে ইয়াত ছেইডটোৰ পিছত এটা অবজেক্ট আছে ইয়াত আমি আক্স ব্যৱহাৰ কৰিম কাৰণ প্ৰশ্ন সুধিছে প্ৰশ্ন সুধিলে আক্স থাকিব সদায় চবতে আক্স আছে সি সি ছেদটো হাৰ অৰ্থাৎ সি তাইক সুধিছিল তাইক সুধিছিল চবতে আছে সি চেইদ সি আগস্থাৰ সি আগ থাৰ তাৰপিছত আহিলে হোৱাত ইয়াত হোৱাত চবতে আছে তাৰপিছত কি আহিব এতিয়া প্ৰশ্নটো চাব হোৱাট ডু ইউ ওৱান তুমি কি বিচৰা হুমি কি বিচৰা এতিয়া ইয়াত ডুটোৱে প্ৰশ্ন সুধিবৰ কাৰণে ব্যৱহাৰ হৈছে ইয়াত ডোটো ইয়াত মেইন ভাব হিচাপে ব্যৱহাৰ হোৱা নাই ইয়াত মেইন ভাব হিচাপে ব্যৱহাৰ হৈছে ৱান গতিকে আমি দুটো যদি নাই বুলি ভাবোঁ ইউ ৱান তুমি বিচৰা হ'ব তেতিয়া এইটো প্ৰেজেণ্ট ইনডিফিনিট টেন্স হ'ব আৰু প্ৰেজেণ্ট ইনডিফিনিট টেন্স হ'লে আমি তাক পাছ ইনডিফিনিট টেন্সলৈ নিব লাগিব গতিকে কোনে বিচাৰে কথা কৈছে কোনে বিচৰা কথা কৈছে তাই বিচৰাৰ কথা কৈছে তাই কি বিচাৰিছিল গতিকে ইয়াত হোৱাটোৰ পিছত কি আহিব চি আহিব ছাবজেক্ট হিচাপে বাকী অপশ্যনকেইটা অলৰেডি কেনচেল গতিকে সি তাই সুধিছিল যে তাই কি বিচাৰিছিল গতিকে পাছ টেন্সলৈ গুচি গ'ল অপশ্যন এটো হৈছে সম্পূৰ্ণৰূপে শুদ্ধ কুৱেশ্যন নম্বৰ ফ'ৰটো চাব হি চেইড টু মি সি মোক কৈছিল আই শ্ব' এ স্নেক সি মোক কৈছিল যে মই এটা কি দেখিছিলোঁ সাপ দেখিছিলোঁ গতিকে এই বাক্যটোত চাব ছেইডটো আছে গতিকে ট'ল্ড হ'বই তাৰপিছত মিটো ব্যৱহাৰ হ'লেই তাৰপিছত যিহেতু এইটো আই শ্ব' এ স্নেক মই এটা সাপ দেখিছিলোঁ এইটো হৈছে এটা এছাৰ্টিভ চেণ্টেন্স গতিকে এচাৰ্টিভ চেণ্টেঞ্চ হোৱাৰ কাৰণে ইয়াত ডেট ব্যৱহাৰ হ'ব এইখিলৈকে চবৰে ঠিকেই আছে গোটেইকেইটা বাক্যতে একেই আছে ইয়াৰ পিছত আমি চাব লাগিব যে এই বাক্যটো কোন টেন্সত আছে আই শ্ব' এ স্নেক মই এটা হাফ দেখিছিলোঁ শ্ব' আছে মেইন ভাবটো পাছ টেন্সত আছে গতিকে এইটো হ'ব পাছ পাৰফেক্ট ছ'ৰি পাছ ইনডিফিনিট টেন্স গতিকে পাছ ইনডিফিনিট টেন্স যদি ডাইৰেক্ট নেৰেশ্যনত থাকে তেনেহ'লে ইনডাইৰেক্ট নেৰেশ্যনত সদায় পাছ পাৰফেক্ট টেঞ্চ হয় পাছ পাৰফেক্ট টেঞ্চ হয় তাৰপিছত এতিয়া প্ৰনাউনটো কি হ'ব ইয়াত মানে আই ঠাইত কি দিব লাগিব আই ঠাইত আমি সি দিব লাগিব ইয়াত চবতে সিয়ে আছে কাৰণ সিহে মোক কৈছিল কথাটো সি মোক কৈছিল গতিকে সি দেখিছিল মন কৰিব এতিয়া ইয়াক আমি যিহেতু পাছ পাৰফেক্ট টেঞ্চলৈ নিব লাগিব গতিকে পাছ পাৰফেক্ট টেন্সৰ ক্ষেত্ৰত কি হ'ব হেড হ'ব হেড দিব লাগিব এইটো হেড ইয়াত দিয়া আছে বাকীকেইটা অপশ্যনত কিন্তু হেড নাই গতিকে এ বি চি অপশ্যনকেইটা ডাইৰেক্টলি কেঞ্চেল হ'ল শ্ব' শ্ব'টো তাৰপিছত যিহেতু পাছ পাৰফেক্ট এন্সলে নিম গতিকে মেইন ভাবটো পাছ পাৰ্টিচিপেল ৰূপত হ'ব মানে ভাৰ্বৰ থাৰ্ড ফৰ্ম হ'ব ভাৰ্বৰ থাৰ্ড ফৰ্মটো কি হ'ব চ'ৰ থাৰ্ড ফৰ্মটো হ'ল চীন গতিকে অপশ্যন ডিটো সম্পূৰ্ণৰূপে শুদ্ধ হি ট'ল্ড মি ডেট সি মোক কৈছিল যে হি হেড চিন সি দেখিছিল এই স্নেক এটা হাপ নেক্সট কুৱেশ্যনটো চাওক একেবাৰে ইজি কুৱেশ্যন কিন্তু কেতিয়াবা এনেকুৱা কুৱেশ্যনবিলাকতো আমাৰ দাঁত ভাঙে প্ৰেক্টিচ নহ'লে এই কুৱেশ্যনটো সুধিছে কি দ্য টিচ আৰ চেইড শিক্ষকজনে কৈছিল দ্য আৰ্থ ইজ ৰাউণ্ড পৃথিৱীখন কেনেকুৱা ঘূৰণীয়া শিক্ষকজনে কৈছিল গতিকে এই কথাটো হ'ল দ্য আৰ্থ ইজ ৰাউণ্ড টু প্ৰেজেণ্ট ইনডিফিনেট টেন্সত আছে কিন্তু ইয়াত মন কৰিবলগীয়া কথা এটা আছে কি পৃথিৱীত কিছুমান কথা আছে কি সদায় সত্য অৰ্থাৎ পৃথিৱীখন যে ঘূৰণীয়া সেইটো সকলোৱে জনা কথা সকলোৱে জনা কথা যাক আমি কোৱা হয় চিৰন্তন সত্য ঘটনা অৰ্থাৎ ইউনিভাৰ্চেল ট্ৰুথ যদি বাক্য এটা ইউনিভাৰ্চেল ট্ৰুথ বাক্য এটা থাকে তেতিয়াহ'লে নিৰেশ্যনৰ ক্ষেত্ৰত সদায় কি হয় ইয়াত লাগিলে পাছ টেঞ্চেই হওক বা জি টেঞ্চেইত হওক কোনো কথা নাই এইটোৰ কোনো টেন্সৰ কোনো পৰিৱৰ্তনেই নহয় অৰ্থাৎ টেন্সটো কোনো চেঞ্জ নহয় সম্পূৰ্ণ একেই থাকে গতিকে দ্য টিছাৰ কি হ'ব ছেইট শিক্ষকজনে কৈছিল ডেট জে দ্য আৰ্থ ইজ ৰাউণ্ড পৃথিৱীখন ঘূৰণীয়া গতিকে ইয়াত অপশ্যন এইটো সম্পূৰ্ণৰূপে শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যনটো চাওক দ্য পেচেঞ্জাৰ্চ ছেইট ডেট দ্য ট্ৰেইন ৱাজ লেট এই বাক্যটো মন কৰিব এইটো ইনডাইৰেক্ট নেৰেশ্যনত আছে গতিকে আমি ইয়াক ডাইৰেক্ট নেৰেশ্যনে নিব লাগে এতিয়া ডাইৰেক্ট নেশ্যনৰ ক্ষেত্ৰত ইয়াত বাক্যটো কিহত আছে গম পালে যে দ্য ট্ৰেইন ৱাজ লেট অৰ্থাৎ বাক্যটো পিছৰ বাক্যটো কিহত আছে ছিম্পুল পাছ ষ্টেঞ্চত আছে গতিকে পিছ ইনডাইৰেক্ট নেশ্যনত যদি চিম্পুল পাছ ষ্টেণ্ডছত থাকে তেতিয়াহ'লে ডাইৰেক্ট নেশ্যনেলটো কিহত থাকিব প্ৰেজেণ্ট ইনডিফিনিট টেন্সত থাকিব বা ছিম্পুল প্ৰেজেণ্ট টেন্সত থাকিব তাৰপিছত আহিলে দ্য পেচেঞ্জাৰ ছেইড ইয়াত কোনো অবজেক্ট নাই গতিকে দ্য পেচেঞ্জাৰ ছেইটটোৱেই থাকিব দ্য পেচেঞ্জাৰ ছেইট সেইটো ঠিকে আছে তাৰ পিছৰডখৰ আমি কেনেকৈ কৰিম এতিয়া যিহেতু দাট ট্ৰেইন ৱাজ লেট গাড়ীখন দেৰিকৈ আহিছিল গতিকে এতিয়া যেতিয়া সেইটো প্ৰেজেণ্ট টেঞ্চত কোৱা হ'ব কি বুলি ক'ব লাগিব যে গাড়ীখন লেট হ'ল এনেকৈ ক'ব লাগিব গতিকে দ্য ট্ৰেইন ইজ লেট অৰ্থাৎ আমাৰ কাৰণে অপশ্যন বিটো সম্পূৰ্ণৰূপে শুদ্ধ দাট ট্ৰেইন ইজ লেট অৰ্থাৎ ৱাজ টু পাছ টেন্স হ'ল ইজ টু কি হৈ গ'ল প্ৰেজেণ্ট টেঞ্চ নেক্সট বাক্যটো চাওক অনিলেইট অনিলে কৈছিল কেন ইউ কুক তুমি ৰান্ধিব জানানে এতিয়া মন কৰিব ইয়াতে মই অলপ আগতে এটা কথা ডিছকাছ কৰিছিলোঁ যে কিছুমান কুৱেশ্যন কি থাকে য়েছ ন' টাইপ কুৱেশ্যন থাকে অৰ্থাৎ য়েছ ন' টাইপ কুৱেশ্যনৰ ক্ষেত্ৰত আমি কি ব্যৱহাৰ কৰিব লাগে এই যিটো কেন ইউ কুক তুমি ৰান্ধিব জানানে বা তুমি ৰান্ধিব পাৰানে গতিকে সেই উত্তৰটো য়েছ বা নৰে দিব পাৰিব এনেকুৱা বাক্যৰ ক্ষেত্ৰত এই দুটা বাক্য যেতিয়া সংযোগ কৰিম সংযোগ কৰোঁতে ইফ বা কেতিয়াবা ৱেডাৰ দিব লাগে কিন্তু অপশ্যন এইট ডেট দিয়া আছে এইটো সম্পূৰ্ণৰূপে ভুল হ'ব এই তিনিটাৰ ভিতৰত কোনোবা এটা কিন্তু শুদ্ধ হ'ব এতিয়া কোনটো শুদ্ধ হ'ব আমি কেনেকৈ জানিম ইউ কেন কুক বুলি আপোনালোকে বাক্যটো বনাই লওক ইউ কেন কুক ইউ টু ছাবজেক্ট কেন টু বিভাৰ্ড আৰু কুক তেনেকৈ যদি আমি বনাই লওঁ তেতিয়াহ'লে এইটো প্ৰেজেণ্ট ইনডিফিনিট টেন্সৰ বাক্য হৈ গ'ল গতিকে ইয়াক আমি কিহলে নিব লাগিব পাষ্ট ইনডিফিনিট টেন্সলৈ নিব লাগিব অনিল অনিলক মই কওঁতে তুমি বুলি ক'ম কিন্তু অনিল আ হয়নে অনিলে সুধিছিল কেন ইউ কুক তুমি ৰান্ধিব জানানে গতিকে অনিল অনিলে সুধিছিল যে সি ৰান্ধিব জানেনে তেওঁ সি হ'ব মই নহয় সি হ'ব গতিকে ইয়াত চৰি চৰি মই মই হ'ব মানে অনিলে মোক সুধিছিল কিন্তু ইয়াততো মোক সুধিছিল গতিকে কি হ'ব মই ৰান্ধিব জানো নেহে সুধিছিল গতিকে সি বুলি নহয় গতিকে অপশ্যন কোনটো শুদ্ধ হ'ব ডি অনিল আক্স ইফ আই কুড কুক মই ৰান্ধিব পাৰোঁনে অনিলে মোক সুধিছিল হি ছেইট হুৱেৰ ডাজ দ্য মেন লিভ সি মোক সুধিছিল সি সুধিছিল হুৱেৰ দাছ দ্য মেন লিভ মানুহজন ক'ত বাস কৰে গতিকে ইয়াত কি হ'ব হুৱেৰ আছে গতিকে হুৱেৰ থাকিলে মই অলপ আগতে কৈছিলোঁ যে ডাব্লিউ এছ ৱৰ্ড আছে গতিকে হুৱেৰে ইয়াত ব্যৱহাৰ হ'ব বাকী সি চেইডটোৰ ঠাইত আক্স হ'ব সি সুধিছিল হুৱেৰ আক্স সি আক্স হুৱেৰ তাৰপিছত কি হ'ব এতিয়া চাব দ্য মেন লিভ আমি এইখিনিলৈকে বাক্যটো বনাই ল'ম কাৰণ দ'জ এই ড'জটোৱে কি বুজাইছে বাক্যটো কোন টেন্সত আছে সেইটোহে নিৰ্ধাৰণ কৰিছে ইয়াত দছটো মেইন ভাৰ্ভ নহয় ইয়াত মেইন ভাৰ্ভ হৈছে লিভ গতিকে এইটো প্ৰেজেণ্ট ইনডিফিনিট টেন্সত আছে যিহেতু দাজ আছে গতিকে আমি গম পালোঁ যে ই প্ৰেজেণ্ট ইনডিফিনিট টেন্সত আছে দা মেইন দা মেইনটো হৈছে থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ হোৱাৰ কাৰণে দূৰ লগত ই এছটো যুগ হৈ গৈছে গতিকে এইটো এতিয়া যিহেতু প্ৰেজেণ্ট ইনডিফিনিট টেন্সত আছে গতিকে ইয়াক আমি পাঁচ ইনডিফিনিট টেন্সলৈ নিব লাগিব পাঁচ ইনডিফিনিট টেন্সত নিলে কি হ'ব যে হি চে হি আক্স হুৱেৰ দ্য মেন লিভ্ট লিভ্ট হ'ব গতিকে অপশ্যন বি টো হ'ব ইয়াত সম্পূৰ্ণৰূপে শুদ্ধ হি আক্স হুৱেৰ দ্য মেন লিভ নেক্সট কুৱেশ্যনটো দিলে দ্য মেন ছেইড টু মি ডু ইউ প্লে টেনিছ মানুহজনে মোক সুধিছিল যে তুমি টেনিছ খেলিব জানানে অৰ্থাৎ মানুহজনে কাক সুধিছিল মোক সুধিছিল অলপ আগতে এনেকুৱা এটা বাক্য পাইছিলোঁ কেন ইউ কুক মানুহজনে মোক সুধিছিল ঠিক ইয়াতো তেনেকুৱা হ'ব এতিয়া গতিকে দ্য মেন দ্য মেন আকষ্টমি মানুহজনে মুখ সুধিছিল ইফ এই দুটা অপশ্যন ভুল হ'ব এই দুটাৰ ভিতৰত এটা শুদ্ধ হ'ব ইফ কাৰণ এইটো য়েছ ন টাইপ কুৱেশ্যন গতিকে ইয়াত ইফ দিব লাগিব মই জানোনে গতিকে আমি যদি চাওঁ ইউ প্লে' টেনিছ ইউ প্লে' টেনিছটো যদি চাই দিওঁ তেতিয়া এইটোৱে প্ৰেজেণ্ট ইনডিফিনিট টেন্স বুজাব গতিকে প্ৰেজেণ্ট ইনডিফিনিট টেন্সৰ ক্ষেত্ৰত যদি আমি ইনডাইৰেক্টলৈ নিওঁ তেতিয়া পাছ ইনডিফিনিট টেন্স কৰিব লাগিব গতিকে পাছ ইণ্ডিফিনিট টেন্স কৰিলে কি হ'ব আই আইৰ পিছত মেইন ভাবটো পাছ টেন্সত হ'ব আই প্লেইট টেনিছ গতিকে ইয়াত অপশ্যন এটো হ'ব শুদ্ধ দ্য মেন আক্স মি ইফ আই প্লে' টেনিছ তাৰপিছত কুৱেশ্যন নাম্বাৰ টেনটো চাব দ্য মেইন ছেইড টু মি আৰ ইউ এ ষ্টুডেণ্ট যে মানুহজনে মোক সুধিছিল যে তুমি এগৰাকী ছাত্ৰ নেকি বা ছাত্ৰী নেকি তেনেকৈ সুধিছিল ইয়াতো য়েছ বা নোৰে কুৱেশ্যনটো শেষ কৰিব পৰা হ'ব গতিকে ইয়াত ইফ ব্যৱহাৰ কৰিব লাগিব গতিকে অপশ্যন এটোত ইফ নাই গতিকে এইটো ডাইৰেক্টলি কেঞ্চেল হ'ল তাৰপিছত চাব দা মেইন আকস্মি বাকীকেইটাত ঠিকেই আছে তাৰপিছত ইফ আছে আই আছে যে মই এজন ষ্টুডেণ্ট আছিলোঁ নেকি কাৰণ মানুহজনে পাছ টেন্সত আছে বাক্যটো যিহেতু আগৰ বাক্যটো চেইড আছে পাছ টেন্সত থকাৰ কাৰণে এইটো পাছ টেন্সত হ'ব ইয়াত তেনেকৈ যদি আমি চাওঁ ইউ আৰ এ ষ্টুডেণ্ট এনেকৈ যদি আমি বনাই লওঁ ইউ আৰ এ ষ্টুডেণ্টটো যদি বনাই লওঁ তেতিয়াহ'লে এইটো প্ৰেজেণ্ট ইনডিফিনিট টেন্স হ'ল গতিকে আমি ইয়াক কি কৰিব লাগিব পাছ ইনডিফিনিট টেন্সলৈ নিব লাগিব তেতিয়াহ'লে পাছ ইনডিফিনিট টেন্সলৈ নিয়াৰ লগে লগে ইউ বুলি মুখহে সুধিছিল গতিকে ইয়াত আই হ'ব মই এগৰাকী ষ্টুডেণ্ট আছিলোঁ নেকি আইৰ লগততো কেতিয়াও ৱেৰ ব্যৱহাৰ নহয় আৰু আইৰ লগত আ এম ব্যৱহাৰ হ'লহেঁতেন যদিহে এইটো প্ৰেজেণ্ট টেঞ্চ হ'লহেঁতেন কিন্তু আমি ইয়াক এতিয়া ইনডাইৰেক্টত কৰিছোঁ যিহেতু পাছ টেঞ্চলৈ নিব লাগিব গতিকে আই ৱাজাজ এ ষ্টুডেণ্ট অপশ্যন ডিটো হ'ব সম্পূৰ্ণ শুদ্ধ ভিডিঅ'টো চাই কেনেকুৱা পাইছা জনাব আৰু আছে হি চেইড টু মি হুৱেৰ ইজ য়'ৰ পেণ্ট সি মোক সুধিছিল যে তোমাৰ কলমটো ক'ত গতিকে ইয়াত কেনেকুৱা হ'ব হি চেইড টুমি হি আক্স তুমি সি মোক সুধিছিল হুৱেৰ হুৱেৰ ইয়'ৰ পেণ্ট য়'ৰ পেণ্টক যেতিয়া মই ইনডাইৰেক্টত ক'ম তেতিয়া মোৰ পেণ্টটো ক'ত আছিল সি সুধিছিল গতিকে হুৱেৰ কি হ'ব মাই পেইন মোৰ কলম ৱাছ ক'ত মোৰ কলমটো ক'ত আছিল সি তেনেদৰে মোক সুধিছিল গতিকে ইয়াত অপশ্যন বিটো হ'ব শুদ্ধ ইয়াৰ পিছতে আমি বেলেগ এটা কুৱেশ্যন চাওঁ এই কুৱেশ্যনটো কেতিয়াবা পৰীক্ষাত খুব জৰুৰী হি ছাজেষ্টেড ডেট উই শ্বুড গ' ফৰ এ ৱাক ইয়াত ছাজেষ্টেড আছে ছাজেষ্টেড আৰু এইটো ইনডাইৰেক্ট নেশ্যনত আছে গতিকে ইয়াক আমি ডাইৰেক্ট নেশ্যনে নিব লাগিব ডাইৰেক্ট নেশ্যনৰ ক্ষেত্ৰত কি হয় সদায় ছেইডেই ব্যৱহাৰ হ'ব গতিকে ইয়াত চবতে ছেইড আছে সেইটো ঠিকে আছে তাৰপিছত মই আপোনালোকক কৈ দিছোঁ মনত ৰাখিবৰ কাৰণে যদি লেটাষ্ট থকা বাক্য হয় লেটাষ্ট থকা বাক্য হ'লে লেট উইটো নহয়েই কেতিয়াও লেটাষ্ট থকা বাক্য হ'লে সদায় ইনডাইৰেক্ট কওঁতে উইছুট গ' দিব লাগে লেটাষ্ট গ' যদি থাকে তেতিয়া উইচুট গ' ব্যৱহাৰ কৰিব লাগে বাকীডোখৰ একেই থাকে গতিকে ইয়াত এইটোৱেই হ'ব শুদ্ধ লেটাষ্ট গ' ফৰ এ ৱাক ব'লা আমি কি কৰিবলৈ যাওঁ কিছু দূৰ খোজকাঢ়িবলৈ যাওঁ বা পুহিবলৈ যাওঁ গতিকে হি ছেট লেটাছ গ' ফ'ৰ এ ৱাক এইটোৱেই হ'ব সম্পূৰ্ণ শুদ্ধ উত্তৰ আৰু আছে বিভিন্ন ধৰণৰ কুৱেশ্যন আৰু আগবঢ়াম গতিকে নেক্সট ভিডিঅ'ত আপোনালোকক পুনৰ লগ পাম আজিলৈ আহোঁ ধন্যবাদ